সদা পৰে সংসাৰৰ ভাৰ, অহ এৰি গুচি যায়। হে ব্ৰহ্মাৰো চৰে যায়, হ কহি লাব বহুতো আমনি করে, তাক কেবল লাগে কার্য কার্য কাল শেষ জনালো তোমাক, এই যাকে দিয়া দিয়া প্রভু, অহে সংসার চলাইবাক। স্বর্গে চলি গইলা, আর এই ফলে এই ব্রহ্মা দেবে কালকলি ও মাটি বাক লইলা।
তুমি ব্রহ্মা এই সংসারত বহু লোক আছে ধর্মিষ্ট সাবধান করি এই সকলক তই কেতিয়াও নকৰিবি অনিষ্ট। যদি তুই তোর বনখনত পৰি ইহতে ধর্ম পাঠ করে পরিহার যা যা বলি তাই বড় অত্যাচার। আর এই সংসার পাপ অধিকার ব্রহ্মাজ্ঞ পাই পড়ি আনন্দ মোৰ দৃষ্টিত
ৰাজপুত হৈ পৰিব বেভিচাৰী বঢ়িয়া শিশি প্ৰথমতে মই এই সংসাৰত এই ব্ৰাহ্মণকে চেষ্টা কৰিছিল কেনেকৈ কৈ বুলি কালপলি মহামায়া কৰে ভক্তি ৰাম
আৰু সেই ৰত্নমালা বিদ্যয় এদিনাখন কি কৰিলা এই তপস্যাৰ ৰত্নমালা বিপ্ৰয়ো এই নদীৰ পাৰে পাৰে অৰণ্যত তপস্যালৈ বুলি গৈ আছে। এইফালৰ পৰা মায়াৰূপী কলি আহি আছে, এইফালৰ পৰা ৰত্নমালা গৈ আছে। মায়াৰূপী কলি ৰত্নমালা দেখি মনে মনে ভাবে বোধ হয় এই যুৱকজন নদীৰ পাৰে পাৰে তৰবালৈ যাব আহিছে। গতিকে মই এই যুৱকজনক এই দশৰ তললৈ মাতি আনো। প্ৰথমতে এই যুৱকজনৰ লগত চিনাকি হৈ লওঁ। এওঁ বাৰু নদীৰ পাৰে পাৰে তলৈ যাব আহিছে, এওঁৰ ঘৰ কত, এওঁৰ নাম কি, এওঁ নদীৰ পাৰে পাৰে তলৈ যাব আহিছে। ৰবা, প্ৰথমতে এই যুৱকজনক এই দশৰ তললৈ মাতি আনো ৰবা। মনে ভাবে কাল কলি আজি মোৰ শিকাৰ দিলি।
তোমাকৈ বয়সত মই কিছু ডাঙৰ হম, সেইকাৰণে তোমাক মই সেইকাৰণে তোমাক মই কিছু কথা কম, তুমি বেয়া পাবা নেকি? তেনেহলে শুনাব পা, মানে বৰ্তমান কলিকাল শুনি আছো আমি, আৰু এই কলিকালত আমাৰ এই মানুহ মানুহ খোৱা বোৱাৰ বোপা সদায় আয়ু গৈছে কমি, আৰু বোপা কলিকালত কলিকালত বোৱা বোপা কিবা সেই টপ চপ নাই, মানুহে কোৱা শুনিছো গৃহ সুখে থাকিবলে গৃহ সুখে থাকিবলে সদায় ঈশ্বৰত পাই, কথাটো বাৰু সঁচা নে? এ ৰবা ৰবা, তোমাক মই গছৰ তললৈ মাতি আনি কেৱল মোৰ কথাখিনিহে কৈ আছো, তোমাকতো মই সোধাই নাই, তোমাৰ নাম কি, তোমাৰ ঘৰ কত, তুমি এই নদীৰ পাৰে পাৰে কলৈ যাব আহিছা, কিয় আহিছা? কোৱাচোন ৰূপা, তোমাৰ পৰিচয়টো মোৰ আগত সুন্দৰভাৱে বুজাই কোৱা, কি কয় জ্যেষ্ঠ মোৰ পৰিচয় সুধিছে, শুনক জ্যেষ্ঠ মোৰ পৰিচয় শুনক, মোৰ পৰিচয় শুনক, অৰত্ন মালাময়
ৰবা, তুমি ইমান ধুনীয়া সুন্দৰ সুঠাম যুৱক লৰা, তুমি যে এতিয়াই তপস্যাত যাব আহিছা, তোমাৰতো বোধহয় বিয়া বাৰু হোৱাই নাই। দেখিছা, তেওঁ বিয়া বাৰু হোৱাই নাই, তেওঁ আকৌ এতিয়াই তপস্যাত যাব আহিছে। শুনা বোপা, তুমি তপস্যাত যোৱাৰ আগত মই তোমাক কেইটামান কথা কওঁ। তুমি মই কোৱা কথাখিনি আমাৰ ভালদৰে ভাবি বুলি চোৱা, তাৰপিছত তুমি সেই তপস্যাত যাবা। শুনা বোপা, এই মনুষ্য জীৱনত আমাৰ এই মানুহৰ শিশুকাল গুচি গলেই যৌৱন কাল পায়, আৰু যৌৱন কাল গুচি গলে আৰু কাম নাই। কিয় জানা বোপা, বৃদ্ধকালে শৰীৰৰ শক্তি কমি যায়। যেনে বোপা মনত ৰাখিবা বোপা, ভাতি বেলা ৰদে বোপা কেতিয়াও কিন্তু ধান শুকায়। ভাবি চোৱা, ভাতি বেলা ৰদে বোপা কেতিয়াও ধান শুকায়। ভাবি চোৱা মই বাৰু তোমাক কি কম, তুমি যেতিয়া মোৰ জ্ঞাতিৰে চলি, মই তোমাক বহুখিনি কথাই বুজাই পঢ়াই কলো, মই কোৱা কথাখিনি তুমি এবাৰ ভালদৰে ভাবি বুলি চোৱা, তাৰপিছত তুমি সেই তপস্যাত যাবা। তেওঁ যে মোক কলি শিশু কাল গুচি গলে যৌৱন পাই, এইটোতো সঁচা কথা। আৰু এওঁ যে মোক কলে কিবা যৌৱন কাল গুচি গলে আৰু কাম নাই মানে, ধনেই ধৰ্মৰ মূল বুলি
স্বামী ধৰ্মৰ ভূমি বুলি এইকাৰণে জ্যেষ্ঠ ভকোৱা জ্যেষ্ঠ
অসমীয়াৰে ভালৰ মুনাক লৈ ঘৰলৈ ঘূৰি যোৱা। তুমি এই ভালৰ মুনাক লৈ তুমি ঘৰলৈ ঘূৰি যোৱা। তুমি আৰু প্ৰতিষ্ঠাত যাব নালাগে। প্ৰথমতে তুমি ঘৰ বনাবা, তাৰপিছত তুমি বিয়া পাতিবা, তাৰপিছত তোমাৰ সংসাৰ বাঢ়িব, লাহে লাহে তোমাৰ ধনৰ প্ৰয়োজন হব। আৰু যদি ধনৰ প্ৰয়োজন হয় তেনেহলে গোপা তুমি গছৰ তললৈ আকৌ আহিবা। ইয়াৰ পৰাই মই তোমাক ধন দি থাকিম, তুমি আহি মোৰ পৰা ধন লৈ যাবা। মই তোমাক দি থাকিম, তুমি লৈ যাবা, তুমি আহি থাকিবা, মই দি থাকিম, তুমি আহি থাকিবা, মই তোমাক দি থাকিম, তুমি লৈ যোৱা, মই দি থাকিম, তুমি লৈ যাবা, মই দি থাকিম, তুমি লৈ যাবা, মই দি থাকিম, লৈ যাবা, দি থাকিম, লৈ যাবা, দি থাকিম, লৈ যাবা, লৈ যাবা, লৈ যোৱা। ঐ বাপ্পা, ধনৰ মোনা বাপকে ইমান টকা, তাইতো মোক চিনি পোৱা নাই, পিছত বুজি পালি যা, আৰু আহিব নালাগে যা। অ, তুমিও ইয়াৰ পৰা ঘূৰি যোৱা, আৰু ময়ো ময়ো ইয়াৰ পৰা গুচি যাওঁ। বাপ ৰে বাপ, বহুত বজা আছে দেখোন, বহুত টকা আছে নেকি আয়ো দেখি, বাপকে ইমান টকা। অ, ধনৰ মোনা লৈ, গতিকে তাইৰ লগতে আমাৰ ইয়াৰ কামটো কৰি দিয়ে হয়নে নহয়? এতিয়া বহি থাকি লাভ নাই, আজিয়েই কওঁকে ৰত্নমালা আৰু কতজনে আহিছা।
আমার বুড়া বুড়ি
আশীর্বাদ Oh, it's up, it's up, it's up.
মোক বিয়া কৰাবি যেনেকৈ শাস্তি দিছে, মই ঠিক কেনেকৈ সেই স্বামী দেখা দেখি দেখা দেখি কৰিছো। আৰু মই কি কৰিম জানে, তাই সমে প্ৰেম প্ৰীতি কৰিম নি মনে ভাবি ব্রাহ্মণী সুন্দরী মাতে মৰ কৰি মাতে মৰ কৰি অয়তি কালি কৰি দুয়ো প্ৰেমে মুক্ত হৈয়া আপুনি বাৰু ধৰ্ম কৰ্ম জীয়াই ৰাখিছেনে? আপুনি ব্ৰাহ্মণ হৈ দিনত এবাৰ দিনত এবাৰ হৰি নাম লৈছেনে? এই ভাবিছো আপুনি ব্ৰাহ্মণ নেকি?
ইয়াত যাবই লাগিব, মই আকৌ সেই হৰিনাম ল'বই লাগিব, কাৰণ এই কলিযুগত ধৰ্মশ্ৰেষ্ঠ ধৰ্ম হৈছে হৰিনাম। হৰিৰ বিনা এই সংসাৰত কোনো গতি নাই। এই কলিযুগত টকা পইচা ঘৰ দুৱাৰ এইবিলাকৰ কোনো মূল্য নাই। এই কলিযুগত হৰিবিলাকৰ কোনো গতি নাই। মই হৰিনাম ল'বই লাগিব, মই আকৌ তপস্যাত যাবই লাগিব, এই হৰিনাম লৈ এই কলি হাত মই এৰাবই লাগিব। এহি বুলি বস্ত্র অলংকার খুলি এ বাকলি বসন্ত